আছা নুডি আমি চুটিয়া এখন কি বলি কয় আর এবার কোশ্চেন তো আছা নুডি ই চুটিয়া কো বেলাগো পড় গু ঘুসি রেখে ই কো নদী পেগো নুডি আমি চুটিয়া তেনে তো একটা কাম কর সরসো কা তেল লাগা কে উল্টা লেট যা পাহাড় যাইছো পাহাড় টক টু টর মাইকি যাবই নে রে কত ঠিক আছে তোর মাইকি তো দিয়ে যাব কিন্তু কম পাবি বেলাগো বাজিতিয়া পাবো পানী পিছ দেখি পানী বাল খুড়া হাত আ ঘৰৰ পৰা ওলাই আ তিত হে তই জানবি বোধ কলে এই চুটিয়াকো বেলেগ অকল ছাপৰি কিন্তু ই যে নিজে এটা ছাপৰি সেইটো পাহৰি গল বিশ্বাসনে তেনে বাকী ক্লিপখিনি চোৱক প্ৰথমতে শুন অকাঠাত থাকি কথা কবি কাৰণ গাড়ীখন তোৰ নহয় এইটোতো পাগল মেনৰ হয় আৰু তই লোকৰ গাড়ীত উঠি পেলাই কি কৰি আছ ছাপৰি গিৰিহে কৰি আছ মই আৰ পি এম লিখাই আছো কবলে নাই তই এটা ছাপৰি হয় মই আৰু এবাৰ নহয় মই হাজাৰ বাৰ কম চা তই লাজ নকৰিবি তোৰ মুখেৰে কবি যি লোকৰ গাড়ীত উঠে তাক কি বুলি কয় আৰু যি হেলমেট পিন্ধি এনেকুৱা গৰমত নাচে তাক কি বুলি কয় মই সেইকাৰণে কৈছো তই আনৰ পকত গু খুচা আকৌ তোৰ নিজৰ পকত গু চা কিমান লাগি আছে তই আনক ছাপৰি কৰা আকৌ তই নিজে চা তইতো ছাপৰি এটা আজি ছাপৰি ভিডিঅ' চাই কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব যদি ভাল লাগিছিল ঠুকি দিয়ক লাইকটো কথা কৈছোঁ আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰে চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক কাৰণ ইয়াতকৈ পিছত যিবিলাক ভিডিঅ' আহিব ধামাকা ভিডিঅ' আহিব আৰু ধামাকা ভিডিঅ'বিলাক যদি চাবলৈ মন আছে নটিফিকেশ্যনটো অল কৰি দিব আৰু আজিলে ভিডিঅ' এৰিছোঁ জয়া অসম কিন্তু ভিডিঅ' শ্বেয়াৰ কৰিব পাহৰি নাযাব সাবধান হওক সতর্ক হওক সকলে হাসি থাকক আর হো হয়ে থাকক কি ঠিক কাইলে আপনার উপর পারিদাত না থাকিবও পারে ধন্যবাদ।